নির্বাচনী বিধি উলংঘা বিজেপি সরকারৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ৰহস্যজনক জাননী ২৭ মাৰ্চৰ ভিতৰত সম্পূৰ্ণ কৰক আৱাস যোজনাৰ ঘৰ নির্বাচন আয়োগক অভিযোগ প্রদেশ কংগ্রেসৰ ২৬ ফেব্রুয়ারীত ঘোষণা হল রাজ্যৰ নির্বাচনী সূচী প্রত্যাশিতভাবে সূচী ঘোষণার লগে লগে সমগ্র রাজ্যত প্রযোজ্য হল নির্বাচনী বিধি অর্থাৎ সকলো ধরনের নতুন জাননী আঁচনি আদি ঘোষণা করিব নোৱাৰিব রাজ্য সরকারে কিন্তু চাওক এই জাননীখন ২০ মার্চর পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগৰ জাননী বিভাগৰ অতিরিক্ত আয়ুক্তৰ প্ৰতিখন জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়ালৈ কঠোৰ নিৰ্দেশ ২৭ মাৰ্চৰ ভিতৰত সম্পূৰ্ণ কৰক আৱাস যোজনাৰ ঘৰ প্ৰত্যক্ষভাৱে বিভাগৰ এই পত্ৰই জোকাৰণি তুলিছে ৰাজ্যৰ ৰাজনীতিত সোণোৱাল চৰকাৰে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ আনি নিৰ্বাচন আয়োগক অভিযোগ দাখিল কৰিলে প্ৰদেশ কংগ্ৰেছে নিশ্চিতভাৱে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এই নিৰ্দেশে বিশেষ তাৎপৰ্য বহন কৰিছে ২৭ মাৰ্চত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সঁচাকৈ বিজেপিৰ সুতলিপি অনুসৰি বিভাগে জাৰি কৰিছে নেকি এই নিৰ্দেশনা নিৰ্দেশনা জাৰি কৰি নিৰ্বাচনী বিধি উলংঘা কৰিছে নেকি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ কি ব্যৱস্থা ল'ব নিৰ্বাচন আয়োগে সকলো স্পষ্ট হ'ব অনাগত সময়ত ব্যুৰো ৰিপৰ্ট Prag News.